অসমীয়া নাটকৰ পিতৃস্বৰূপ বুলি কাক কোৱা হয়? ইয়াৰ উদ্যোগটো হ'ব শ্ৰীমন্ত শংকৰদেৱ। প্ৰথম চাহ খেতি আৰম্ভ কৰা প্ৰথম অসমীয়াজন কোন আছিল? ইয়াৰ উদ্যোগটো হ'ব যোগেন্দ্ৰনাথ বৰুৱা। মানাহ অভয়াৰণ্য কোনবিধ জন্তুৰ বাবে বিখ্যাত? ইয়াৰ উদ্যোগটো হ'ব বাঘ। অসম চৰকাৰে বছৰৰ কোনটো দিন গড় দিৱস ৰূপে পালন কৰাৰ সিদ্ধান্ত লৈছে? ইয়াৰ উদ্যোগটো হ'ব 24 ছেপ্টেম্বৰ। অসমৰ কোনখন জিলাত বনাঞ্চলৰ গণত্ব সৰ্বাধিক? ইয়াৰ উদ্যোগটো হ'ব গোৱালপাৰা। অসমৰ বিহু সম্ৰাট বুলি কাক জনা যায়? ইয়াৰ উদ্যোগটো হ'ব খগেন মহন্ত। গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈৰ কোন পাৰে অৱস্থিত? ইয়াৰ উদ্যোগটো হ'ব দক্ষিণ পাৰে। কোন চনত গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল? ইয়াৰ উদ্যোগটো হ'ব 1948 চনত। লক্ষ্মীনাথ বেজবৰুৱাক কোন চনত অসম সাহিত্য সভাই ৰহৰাজ সন্মানেৰে সন্মিলিত কৰে? ইয়াৰ উদ্যোগটো হ'ব 1931 চনত। নাম গুহা কোনে ৰচনা কৰিছিল? ইয়াৰ উদ্যোগটো হ'ব মাধৱদেৱে ৰচনা কৰিছিল। অসম সাহিত্য সভাৰ প্ৰথমখন সভাপতি কোন আছিল? ইয়াৰ উদ্যোগটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা। নৰনাৰায়ণ হেতুখনে পঞ্চমৰত্ন চহৰখনক কোনখন চহৰৰ সৈতে সংযোগ কৰে? ইয়াৰ উদ্যোগটো হ'ব যোগীৰ গোপা। অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ উদ্যোগটো হ'ব গোপীনাথ বৰদলৈ। শ্ৰীমন্ত শংকৰদেৱৰ কোন বছৰত জন্ম হৈছিল? ইয়াৰ উদ্যোগটো হ'ব 1449 চনত। অসমৰ আহোম ৰাজ্যৰ শেষ ৰজা কোন আছিল? ইয়াৰ উদ্যোগটো হ'ব পুৰন্দৰ সিংহ। কোনখন প্ৰথম অসমীয়া উপন্যাস? ইয়াৰ উদ্যোগটো হ'ব বানুমতী। হেমকোষ নামেৰে অভিধান সংকলন কৰা প্ৰথম অসমীয়া হ'ল? ইয়াৰ উদ্যোগটো হ'ব হেমচন্দ্ৰ গোস্বামী। জ্ঞানপীঠী বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন? ইয়াৰ উদ্যোগটো হ'ব বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। কোন বছৰত চুকাফাই চৰাইদেউত আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ উদ্যোগটো হ'ব 1953 চনত। চৰাইঘাটৰ যুদ্ধ কোন বছৰত আহোম আৰু মোগলৰ মাজত হৈছিল? ইয়াৰ উদ্যোগটো হ'ব 1671 চনত। সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথমখন কিতাপ হৈছে? ইয়াৰ উদ্যোগটো হ'ব বনফুল। অসমৰ প্ৰথম ব্ৰেষ্টাৰ কোন? ইয়াৰ উদ্যোগটো হ'ব আনন্দৰাম বৰুৱা। কোন চনত গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল? ইয়াৰ উদ্যোগটো হ'ব 1948 চনত। লক্ষ্মীনাথ বেজবৰুৱাক কোন চনত অসম সাহিত্য সভাই ৰহৰাজ সন্মানেৰে সন্মিলিত কৰে? ইয়াৰ উদ্যোগটো হ'ব 1931 চনত। নাম গুহা কোনে ৰচনা কৰিছিল? ইয়াৰ উদ্যোগটো হ'ব মাধৱদেৱে ৰচনা কৰিছিল।